হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধু বান্ধৱীসকল পোনপ্ৰথমে আপোনালোক চবকে মোৰ জবছ ইনফৰ্মাৰ টিভি চেনেললৈ স্বাগতম জনোৱা হ'ল আজি আমি চাম আদাৰ ডেটাৰমিনাৰ্ছ পাৰ্টটো সম্পৰ্কে আলোচনা কৰিম আৰু ছাম আদাৰ ডেটাৰমিনাৰ্ছ এই পাৰ্টটোত আমি আলোচনা কৰিম দ্য ইউজ অৱ ফিউ এণ্ড লিটিল ফিউ এণ্ড লিটেল কট কট ব্যৱহাৰ কৰা হয় কেনেকৈ ব্যৱহাৰ কৰা হয় এইটো সম্পৰ্কে আজি আমি দীঘলকৈ আলোচনা কৰিম গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই যাওক নিশ্চয় বুজিব পাৰিব যে ফিউ আৰু লিটেল মানে কি আৰু কিহৰ কাৰণে এইটো ব্যৱহাৰ কৰা হয় এইটো নিশ্চয় বুজিব পাৰিব ফিউ আৰু লিটলৰ ব্যৱহাৰ সম্পৰ্কে জনাৰ আগতে প্রথমে আমি জানিম যে ফিউ আৰু লিটেল মানে কি ইয়াত দিয়া আছে ফিউ ডেনটেজ নাম্বাৰ এণ্ড লিটল ডেনটেজ কোৱাণ্টিটী ফিউ ইজ ইউজ উইথ কাউণ্টাবল নাউন এণ্ড লিটিল ইজ ইউজ উইথ এণ্ড আনকাউণ্টাবল নাউন মানে ফিউ আৰু লিটল হৈছে এটা ফিউ টো হৈছে কাউণ্টাবল আৰু লিটিলটো হৈছে আনকাউণ্টাবল নাউনৰ লগত সংযোগ কৰা হয় সংখ্যা বুজাবলৈ ফিউ আৰু পৰিমাণ বুজাবলৈ লিটেল ব্যৱহাৰ কৰা হয় কাউণ্টাবল নাউনৰ সৈতে ফিউ আৰু আনকাউণ্টাবল নাউনৰ সৈতে লিটেল ব্যৱহাৰ কৰা হয় ফৰ এক্সাম্পল দ্য ইউজ অফ ফিউ এণ্ড লিটিল আৰ গিভেন বিলো দেৰ ইজ লিটিল মিল্ক ইন দ্য কাপ মানে পিয়লাত একেবাৰে কম গাখীৰ আছে আই হেভ ফিউ ফ্ৰেণ্ডছ মোৰ একেবাৰে কম বন্ধু আছে হি হেজ লিটিল ষ্টেণ্ড তেওঁৰ শক্তিটো একেবাৰে নাই দ্য চাল্ড হেজ ফিউ মাৰ্বলছ কেচুৱাৰ একেবাৰে কম সংখ্যক মাৰ্বল আছে এতিয়া ফিউ আৰু লিটল ফিউ টো কাউণ্টেবল নাউনৰ সৈতে আৰু লিটল টো আনকাউণ্টেবল নাউনৰ সৈতে ব্যৱহাৰ কৰা হয় যেনেদৰে মিল্কটো আমি গণনা কৰিব নোৱাৰো এইটো কেৱল পৰিমাণহে বুজা যায় সেইকাৰণে লিটল বুলি কোৱা হৈছে মানে কম পৰিমাণৰ আৰু ফিউ ফ্ৰেণ্ডছ মানে কম সংখ্যক কম সংখ্যক তাক কোৱা হয় সংকীয়া আৰু জেনেৰেল ষ্ট্ৰেংথ শক্তি শক্তিটো আমি গণনা কৰিব নোৱাৰোঁ আৰু মাৰ্বলছটো আমি গণনা কৰিব পাৰোঁ যাৰ বাবে ফিউ সেইকাৰণে নিশ্চয় বুজিব পাৰিছে ধৰিব পাৰিছে যে ফিউ আৰু ইলেক্ট্ৰিক কট কট ব্যৱহাৰ কৰা হয় এতিয়া আমি আলোচনা কৰিম ফিউৰ কিছুমান ভাগ সম্পৰ্কে যেনেদৰে সম্পৰ্কে আলোচনা কৰিম ফিউ হেজ এ নিগেটিভ ফৰ্চ এণ্ড ডেনটেজ অলমষ্ট নন মানে ফিউৰ হৈছে নঙট ফৰ্চ ফিউ নৰ্থ অ ফৰ্চ মানে ই একেবাৰে নথকাক বুজায় আছে যদিও একেবাৰে নাই বুলি ক'ব পাৰি তেনে ক্ষেত্ৰত ফিউ ব্যৱহাৰ কৰা হয় ফিউ বা লিটিল ফৰ এক্সাম্পল উদাহৰণস্বৰূপে ফিউ মেন কেম টু এটেণ্ড দ্য মিটিং মানে অলপ মাত্ৰ মানুহে সভালৈ আহিছিল এইটো হৈছে ফিউৰ ব্যৱহাৰ এতিয়া নেক্সটটো হৈছে এ ফিউ এফ ইউ হেজ এ পজিটিভ মিনিং এণ্ড ডেনটেজ চাম মানে এফ ইউৰ সদৰ্থক অৰ্থ আছে আৰু অলপ টকাক এফ ইউৱে বুজায় ফৰ এক্সাম্পল উদাহৰণস্বৰূপে এফ ইউ মেন কেম টু হেল্প মি মানে অলপ মানুহে মোক সহায় কৰিবলৈ আহিছিল এতিয়া দাউ দাউ ডেনটেজ অল টু নট মেনি মানে কম সংখক থকাৰ যিখিনি অলপ আছে এই গোটেইখিনিক বুজায় ফৰ এক্সাম্পল হি গেভ মি ডাউ বুক ডেট হি হেড মানে তেওঁৰ লগত থকা কম সংখ্যক কিতাপবোৰৰ গোটেইখিনি মকেই দিলে এতিয়া নিশ্চয় এই উদাহৰণবোৰৰ পৰা নিশ্চয় ধৰিব পাৰিছে যিটো বাক্যৰ জৰিয়তে দেখুওৱা হৈছে ফিউ মানে একেবাৰে নাই এ পিউ মানে অলপ থকা বুজায় আৰু ডা পিউ মানে কম সংখ্যাৰ গতিখিনি যিখিনি অলপ আছে এই গতিখিনিকে ডা পিউ বনা হয় ফিউৰ দৰে তেনেকুৱাই ভাগ আছে লিটল এ লিটল দা এতিয়া লিটল হেজ নিগেটিভ মিনিং এণ্ড ডেন টেজ অলমষ্ট নাথিং মানে লিটল লিটলৰ নঙটোক অৰ্থ আছে আৰু একেবাৰে নথকাক বুজায় ফৰ এক্সাম্পল দেৰ ইজ লিটিল মিল্ক ইন দ্য কাপ পিয়লাত একেবাৰে কম পৰিমাণৰ গাখীৰ আছে এ লিটিল হেজ এ পজিটিভ মিনিং এণ্ড ডেনটেছ এ লিটিলে অলপ থকাক বুজায় এ লিটিল মানে অলপ আছে অলপ হ'লেও আছে তাকে বুজায় ফৰ এক্সাম্পল দেৰ ইজ এ লিটিল মিল্ক ইন দ্য কাপ মানে পিয়লাত অলপ গাখীৰ আছে দ্য লিটল ডে নট ইজ অল টু নট মাচ দ্য লিটলে অলপ পৰিমাণৰ বুজায় ফৰ এক্সাম্পল দ্য কে ড্ৰাংক দ্য লিটিল মিল্ক ইন দ্য কাপ মানে পিয়লা থকা অলপ পৰিমাণৰ গাখীৰৰ গোটেইখিনিক মেকুৰীয়ে খাই পেলাইছিল এতিয়া নিশ্চয় বুজিব পাৰিলে যে লিটেল মানে কি ফিউ মানে কি লগতে লিটিল এ লিটেল দা লিটিল ফিউ এ ফিউ ডা পিউ মানে কি নিশ্চয় বুজিব পাৰিছে লিটিল মানে অলপ আৰু ফিউ মানে অলপ তাকে বুজোৱা হৈছে এতিয়া বন্ধু বান্ধৱীসকল আজিৰ যিটো টপিক দা ইউচ অৱ ফিউ এণ্ড লিটিল আজি এইটো ইমানতে সামৰিছো আৰু যদি কোনোবাই মোৰ চেনেলৰ জৰিয়তে ইংৰাজী গ্ৰামাৰৰ কিছু বেলেগ বিষয়ৰ বিষয়ে শিকিবলৈ ইচ্ছা আছে তেনেহ'লে মই ডেছক্ৰিপশ্যন বক্সত মই প্ৰতিটো ভিডিঅ' লিংকবোৰ দি দিম আৰু লগতে এই লিংকত গৈ ক্লিক কৰি নিশ্চয় শিকিব পাৰিব ইংৰাজী গ্ৰামাৰ সম্পৰ্কে আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিয়ক লগতে বেল আইকনটো দবাই দিয়ক অল কৰি দিয়ক যাতে মই প্ৰতিটো ভিডিঅ' বনালে আৰু আপলোড কৰিলে নিশ্চয় আগতীয়াকৈ পাই থাকিব সেইকাৰণে বেছি ইংৰাজী গ্ৰামাৰৰ বিষয়ে বেছিকৈ শিকিবলৈ হ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব লাগিব ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ ভিডিঅ'টো এক লেখি চোৱাৰ বাবে অশেষ ধন্যবাদ